বিয়লিৰ খবৰলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি মাজুলী ব্ৰহ্মপুত্ৰত আবদ্ধ বিধায়ক সহ এটা দল বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ গৈছিল দলটো ফেৰীৰ ইঞ্জিন বিকল হোৱাৰ বাবে দলটো আবদ্ধ হৈ পৰে এছডিআৰএফে উদ্ধাৰ কৰে আবদ্ধ দলটোক দলটোত আছিল মাজুলীৰ বিধায়ক ভুৱন গামৰ লগতে খণ্ড উন্নয়ন বিষয়া সহ এটা দল যেতিয়া আটাইকেইজন তাত আবদ্ধ হৈ পৰে আকৌ এবাৰ এইখিনি উল্লেখ কৰিছো মাজুলীৰ ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰে বিধায়ক আৰু ভুৱন গামৰ লগতে খণ্ড উন্নয়ন বিষয়া সহ এটা দল আবদ্ধ হৈ পৰে তেওঁলোকে বানাক্ৰান্ত অঞ্চলসমূহ পৰিদৰ্শন কৰিবলৈ গৈছিলে ফেৰীৰ ইঞ্জিন বিকল হৈ পৰাৰ ফলত দলটো তাত আবদ্ধ হৈ পৰে অৱশেষত এছ ডি আৰ এফে উদ্ধাৰ কৰে আটাইকে আমি কিছু ভিজুৱেল চাইছে দেখুৱাইছোঁ মাজুলীত ব্ৰহ্মপুত্ৰত আবদ্ধ বিধায়ক সহ এটা দল যিহেতু বান পৰিস্থিতি অৱনমিত হৈছে এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে গতিকে বানাক্ৰান্তসকলৰ দুখ দুৰ্দশাৰ বুজ যাবলৈ গৈ আবদ্ধ হৈ পৰে বিধায়কগৰাকী লগতে খণ্ডন উন্নয়ন বিষয়া এছ ডি আৰ এফে অৱশেষত উদ্ধাৰ কৰে সৎকাৰ কৰিবলৈ নাই শুকান ঠাই ওখ ঠাই বিচাৰি হাহাকাৰ মৃতকৰ পৰিয়ালৰ পানী ফালি সৎকাৰৰ বাবে নিয়া হ'ল মৃতদেহ পাথৰীঘাট ৰাজহ চক্ৰৰ দুনি গাঁৱত দুখ লগা দৃশ্য ৰাজহুৱা শ্মশানৰ অভাৱত পুখুৰী পাৰতে সৎকাৰ কৰা হয় মৃতদেহ অতিকৈ দুখ লগা এটা দৃশ্য মানৰ মাজতে বাৰৰ মাজতে চিপাঝাৰত এক অৱৰ্ণনীয় পৰিস্থিতি মৃতদেহ সৎকাৰ কৰিবলৈ এটুকু শুকান ঠাই নাই ওখ ঠাই বিচাৰি মৃতকৰ পৰিয়ালৰ হাহাকাৰ লাগে তেওঁলোকে এনেধৰণে পানী ফালি সৎকাৰৰ বাবে মৃতদেহ লৈ যায় পাথৰীঘাট ৰাজহ চক্ৰৰ দুনি গাঁৱত এই দুখ লগা দৃশ্যটো অভাৱত পুখুৰী পাৰতে সৎকাৰ কৰিছে ঠাইৰ অভাৱতে এতিয়া পুখুৰীৰ পাৰতে সৎকাৰ কৰিবলগীয়া হয় মৃতদেহটো কাৰণ ৰাজহুৱা শ্মশানৰ অভাৱ হৈছে চাৰিওফালে মাথো পানী গতিকে তাৰ মাজতে তেওঁলোকে এনেধৰণে মৃতদেহ সৎকাৰ কৰিছে গহপুৰ বৰদলনী বনাৰ্থৰ আলৈ আথানি নাৱৰ ওপৰতে সম্পন্ন হ'ল মৃতকৰ স্বাৰ্থ গোবিন্দ কাৰ্কি নামৰ লোকজনৰ পৰিয়ালৰ দুৰ্দশা হৈছে মৃতকৰ এঘাৰ দিনীয়া সংস্কাৰ পৰ্ব সম্পন্ন হ'ল নাৱতে এওঁলোকে নাৱতে যিহেতু এঘাৰ দিনীয়া সংস্কাৰ পৰ্ব সম্পন্ন কৰিছে গতিকে এতিয়া ৰাজ্যত এনেধৰণে বান বিভীষিকা ঠায়ে ঠায়ে বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ মাজতে এয়া মৃতদেহ লৈও এটা উপায়হীন এটা অৱস্থাৰ সৃষ্টি হৈছে সৎকাৰ কৰিবলৈ ঠাই নোহোৱা হৈছে আৰু আন এটা ব্ৰেকিং নিউজ ৰাজ্যৰ বান পৰিস্থিতিৰ বুজ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰীক ফোন কৰি প্ৰধানমন্ত্ৰীয়ে বুজ ল'লে বান পৰিস্থিতিৰ নেৰানেপেৰা বৰষুণৰ ফলত বছৰটোৰ দ্বিতীয়টো বানত প্লাৱিত হৈছে ৰাজ্য অৰুণাচলৰ লগতে উজনি অসমত ধাৰাসাৰ বৰষুণ অব্যাহত বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সহায়ৰ আশ্বাস প্ৰধানমন্ত্ৰীগৰাকীয়ে অৰুণাচল উজনি অসমত ধাৰাসাৰ বৰষুণ দি আছে গতিকে বান পৰিস্থিতিৰ বুজ লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু ইফালে যোৰহাটত হুৰা হুৰে বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ নিমাতী ঘাটত ভংগ হ'ল সুদীৰ্ঘ 33 বছৰৰ অভিলেখ বিপদসীমাৰ প্ৰায় 2 মিটাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰ নিমাতীৰ মূল পথেৰে বাগৰিব পাৰে ব্ৰহ্মপুত্ৰৰ পানী জিলা প্ৰশাসনে অহৰ্নিশে পৰ্যবেক্ষণ কৰিছে পৰিস্থিতি জলসম্পদ বিভাগৰ তীক্ষ্ণ নজৰত আছে নিমাতীৰ পৰিস্থিতি অতি অৱৰ্ণনীয় নিমাতীৰ মূল পথেৰে যিহেতু পানী বাগৰিছে অহৰ্নিশে পৰিস্থিতি পৰ্যবেক্ষণ কৰি থকা হৈছে প্ৰশাসনৰ দ্বাৰা গতিকে ৰাজ্যৰ এতিয়া বিভিন্ন প্ৰান্তত একে অৱস্থা একেধৰণে দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ এতিয়া যোৰহাটত বৃদ্ধি পাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এক অৱৰ্ণনীয় পৰিৱেশে দেখা দিছে ধাৰাসাৰ বৰষুণ নেৰানেপেৰা বৰষুণ আৰু এই নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে কেইবাখনো নৈ উপনৈ জলস্তৰ বৃদ্ধি পাইছে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানাক্ৰান্তসকলৰ দুৰৱস্থা হৈছে বান শিবিৰ প্ৰশাসনে স্থাপন কৰিছে এছ ডি আৰ এফে বিভিন্ন প্ৰান্তৰ পৰা ঠাই যিসমূহ বিপদজনক ঠাই আছে তাৰ পৰা ৰাইজক উদ্ধাৰ কৰিছে তাৰ পৰা উদ্ধাৰ কৰি আনি তেওঁলোকে শিবিৰসমূহত ৰাখিছে শিবিৰসমূহতো কিছু কিছু ঠাইত খাদ্যৰ নাটনি হৈছে মুঠৰ ওপৰত এক অৱৰ্ণনীয় পৰিস্থিতিৰ ৰাজ্যত সৃষ্টি হৈছে সেয়া আমি কৈছোঁ যোৰহাটে হওক বা গহপুৰে হওক বিভিন্ন ঠাইত প্ৰায় আটাইখিনি ঠাইতে একেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে থাকিবলৈ ঠাই নাইকিয়া হৈছে মৃতদেহ সৎকাৰ কৰিবলৈ ঠাই নাইকিয়া হৈছে পথৰ ওপৰে পানী বা কৰিছে পথ নে পুখুৰী নে নৈ একো ধৰিব নোৱাৰি সকলো সমান যেন বোধ হৈছে তাৰ মাজতে কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে কেইবাজনো লোকৰ মৃত্যু হৈছে
আমিনগাঁও রাষ্ট্রীয় ঘাইপথত তীব্র যানজট হরাইঘাট দলংত এখন ট্রাক আর দুখন চারিচকিয়া বাহন বিকল হয়ে পড়াত তীব্র যানজটর সৃষ্টি হয় গৌরীপুরের হরাইঘাট দলংলে আবদ্ধ হয়ে আছে এটা হ যানবাহন যানজট আঁতরার চেষ্টা চলাইছে যান বাহন আরক্ষী আমি দেখাইছো এয়া দৃশ্য ক্যামেরাত বন্দী হয়েছে এনেকা ধরনের একটা অবস্থার সৃষ্টি হয়েছে গৌরীপুরের হরাইঘাট দলংলে হ হ গাড়ি এনে ধরনের আবদ্ধ হয়ে পড়েছে যার ফলত যাতায়াত বিঘ্নিত হয়ে পড়েছে যথেষ্ট যানজটর সৃষ্টি হয়েছে তীব্র যানজটর সৃষ্টি হয়েছে আমিনগাঁওর রাষ্ট্রীয় ঘাইপথত তিনিখন গাড়ি আর বিকল হয়ে আছে আর সেইভাবে এই অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে রাজ্যের সমান্তরালক সুবুরিয়া রাজ্য অরুণাচল প্রদেশতো বানর তাণ্ডব বিগত কিছু দিনের হয়ে থাকা নেড়া নেপেড়া বরষুণের ফলত কুরুং নদীর বাঢ়নি পানি যা গল পকী দলং পালিন ইয়াসুলি ইয়াজালি আর ইটানগর সংযোগী দলংখনের বাঢ়নি পানি যা যাওয়ার ফলত স্তব্ধ হয়ে পড়ে কুমি জেলার কেবাটাও অঞ্চলের যাতায়াত ইফালে কলরিয়াঙর বিধায়ক পানী তরাম ইটানগরলে যাওয়ার কথা আছে কিন্তু দলংখন ভাঙি পড়া বা যা যাওয়ার ফলত নিজের বাসগৃহতে আবদ্ধ হয়ে থাকবলগা হয় আর ইতিমধ্যে বিধায়কগুলো দুর্ঘটনাস্থলী পরিদর্শন করে ক্ষতিগ্রস্ত লোকসল অতি শীঘ্রে সহায় মত প্রকাশ করেছে আর ইফালে হাফলঙতো একে পরিবেশ একে নেড়ানেপেড়া বরষুণ লামডিং বদরপুর পথত রেল চলাচল বন্ধ হয়ে পড়েছে রেলপথের উপরে পানি বাগরছে শিলচর অভিমুখী কাঞ্চনজঙ্ঘা এক্সপ্রেস রখাই থাকে নিউ হাফলঙত গুয়াহাটী শিলচর রেল রখাই থাকা হয়েছে ডিটক চরা স্টেশনত আকৌ এবার কৈছো যে হাফলঙতো একে অবস্থা সৃষ্টি হয়েছে বরষুণ ভূমিস্খলন তার মাজত এয়া রেল লাইনের উপরে যেহেতু পানি হয়েছে রেল চলাচল বন্ধ হয়ে পড়েছে পানি বাগরি আছে রেলপথের উপরে শিলচর অভিমুখী কাঞ্চনজঙ্ঘা এক্সপ্রেস রখাই থাকে নিউ হাফলঙত গুয়াহাটী শিলচর রেল রখাই থাকা হয়েছে ডিটক চরা স্টেশন মুঠৰ ওপৰত ভয়ংকর বান বান বিভীষিকার এটা রাজ্য বিভিন্ন প্রান্ত সৃষ্টি হয়েছে কাজিরঙার খবর জানাবলে ওলাইছো কাজিরঙা রাষ্ট্রীয় উদ্যানত ভয়ঙ্কর বান পরিস্থিতি কাজিরঙাত অবনতি ঘটিছে বানর ফলত রাজপথত এটা একাংশ জীব জন্তু আশ্রয় লৈছে 715 নং রাষ্ট্রীয় ঘাইপথে গধুর যানবাহন চলাচলের ক্ষেত্রে নিষেধাজ্ঞা আহি পড়েছে উজনিলৈ যাওয়া গধুর বাহন রখাই দিছে কলিয়াবর তিনিআলিত কলিয়াবর তিনিআলিৰ পৰা তেজপুর হয়ে উজনিলৈ যাব বাহন সমূহ